কথা সিমানেই। ইমান সৰু কথাতে দেউতাৰ অমতত তেনে কাম কৰাৰ বাবে দাদাবৌক ঘৰত ঠাই নিদিলে। গতিকে কি হল? একো হোৱা নাই। কিবা এটা চিন্তা কৰি থকা যেন পাইছো। তোৰতো চিন্তা কৰি আছ? তোৰ মোৰ চিন্তা একে নহয় আই। কিবা এটা সুধিম বুলি আহিছিলো। সোধ আকৌ। নেলাগে, পাছত সুধিম। এতিয়াই সোধচোন। তই বেয়া নাপাওঁতো? নেপাওঁ, কিয় বেয়া পাম? সোধ। তই বাৰু মা দেউতাক বেয়া পাইছিলি নেকি? ককা, নিজৰ সন্তানক কেতিয়াও বেয়া পাব নোৱাৰিও মইনা। তেন্তে তই দেউতাক কিয় খেদি দিলি? জাত পাতৰ মিল নথকা স্বত্বেও দেউতাই মাক বিয়া কৰাইছিল, কিন্তু সেইটো দুখতেই তই। তোৰ আৰু কিবা সুধিব লগা আছে নেকি? মা আৰু দেউতাই তোক বহুত শ্ৰদ্ধা ভক্তি কৰিছিল জান ককা। মৃত্যুৰ আগমুহূৰ্তলৈকে কেৱল মোক তোৰ কথাই কৈছিল। সময়ে মানুহক বহুত কথাই উপলব্ধি কৰিবলৈ শিকায়ো। মা দেউতাৰক মই গ্ৰহণ নকৰিছিলোঁ সেই সময়ত, সেইটো শুদ্ধ সিদ্ধান্তই আছিল। কিন্তু আজি এই সময়ত হয়তো ককা, ময়ো যদি মা দেউতাৰ দৰেই তোৰ অমতত তেনেকুৱা কিবা এটা কৰোঁ, মানে ময়ো যদি তেনেকৈ কাৰোবালৈ বিয়া হৈ যাওঁ, মোকো চাগে তই। মই না, তোৰ ওপৰত মোৰ বিশ্বাস আছে। মই জানো তই তেনে কাম কেতিয়াও নকৰ। মাৰ দেউতাৰে মোৰ মনত যি দুখ দিলে, তই জানো তেনে দুখ মোক আকৌ দিব পাৰিবি? কোনোবাই দেখিব বুলি ভয় কৰিছে। তাৰমানে নবহ,
না না বহি থাকলে ভালো লাগে দেখো দেরভার কারণে কিছু না লাগে যা এই খুজন এই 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 তেনে কাম কেতিয়াও নকৰ মাৰ দেউতাৰে মোৰ মনত যি দুখ দিলে তই জানো তেনে দুখ মোক আকৌ দিব পাৰিবি ঐ তোক কি কৰি আছ মই আৰে বতৰ গুমা কথাৰ তো পানো নকৰ ঠিক নাই অ দখৰা বাইদেউ ঢোল বজাবি আর মই সেই মেখেলা চাদর পিনি গগনা বজাম বিহু দলৰ ছোৱালী কি কাম তই নাজানো নেকি তই নাচিব লাগিব মই নাচিম বুলি তোক কোনে ক'লে কোনে ক'ব লাগে তই নাচিবি বুলি মইতো ধৰি লৈছো ধৰিলে বোলে তই কিবা মোৰ গাৰ্জেন নেকি ঐ তই কথাষাৰ বেলেগ ধৰণে ক'লিছ শুন তোৰ নাচিব মন আছে যদি যাবি নহ'লে নাযাবি কথা ইমানেই ৰ পলাব কিয় খুজিছ আৰু গাঁৱতে মোৰ কি কথা ওলাইছে কথা ওলাইছে মোক ভাল পাওঁ বুলি কিয় কৈ ফুৰিছ কি আচৰিত হৈ দেখুৱাব নালাগে তেনে মনোভাৱ আছে যদি পাহৰি যাবি তই কিন্তু মিছামিছি কৈ মনে মনে থাক তোক প্ৰথম দেখোঁতে চিনি পাইছিলোঁ মাত্ৰ ককাই মৰম কৰাৰ কাৰণে তোক একো কোৱা নাছিল হয় নেকি তেতিয়ানো কৈ আজি কলি যে কি কাৰণে সেইবোৰ জনাৰ কোনো দৰকাৰ নাই নাই নহয় আছে দৰকাৰ আছে নিচিয়ৰিবি কথাবোৰ আনে জনাটো মই নিবিচাৰোঁ তোৰ আচলতে মতলব কি মতলব বুজা নাই কিন্তু তোৰ মতলব মই ঠিকেই বুজিছো কি বুজিছ তই মোক ভাল পোৱাৰ চলেৰে ককাৰ এই বিশাল সম্পত্তিৰ মালিক হোৱাৰ মতলব তই আকৌ এবাৰ কচোন এবাৰ কিয় হাজাৰবাৰ কম তোৰ এই আশা আশাই হৈ থাকিব কেতিয়াও পূৰণ নহয় মই অন্তত হবলৈ নিদিওঁ আৰু কিবা বাকী থাকিল যদি কৈ পেলা মই নকলিওতো তই বুজি নোপোৱাকৈ থকা নাই ঠিক আছে এতিয়া মই নিশ্চয় যাব পাৰোঁ এইখন ঘৰলৈ নহাকৈ থাকিলেই সুখী হ'ম